बोलो। एबार तुमी बुली कोले जेतिया आको आपुनी बुली नकले हब बोलो। তথাপিতো সিহঁতৰ এটা চৰকাৰী চাকৰি আছে, সমাজত বিয়াৰ বজাৰত সিহঁতৰ এটা দাম আছে। মনে মনে থাকা, মোৰ একো বেমাৰ হোৱা নাই আৰু মই নমৰো। মই জীয়াই থাকিম নন্দিতা হৈ। অন্য ক'তোৱে নাই, বাথৰুমতো নাই, ড্ৰয়িং ৰুমতো নাই, ক'ত গ'লি? হাৰা শুনছা? হে নাই নাই, এওঁক নকওঁ, এওঁক ক'লে আকৌ চিন্তা কৰিব, চিঞৰ বাখৰ কৰিব। কিন্তু ই গ'ল ক'লে? ৰাম ৰক্ষা, বাহিৰতে বহি আছে। ৰাতি চাগে তাৰ টোপনিয়েই নহ'ল, সোনকালে উঠি আহি বাহিৰতে বহি আছে। হেৰা, চিন্তা এটাতো লাগিবই। ই যদি এনেকৈয়ে থাকে, এই চিন্তাবোৰ মগজত লৈ ঘূৰি ফুৰে, তেনেহ'লেতো বৰ ডাঙৰ কথা হ'ব। নাই নাই নাই, তাক এনেকৈয়ে থাকিবলৈ দিয়া ভাল। ই যেনেকৈ বিচাৰে তেনেকৈয়ে থাকক। এওঁকো কওঁ তাৰ আগত যেন দুখ প্ৰকাশ কৰি নাথাকে। আৰে, হেমন্ত কাকতিৰ ল'ৰা হয়, দেখা যাব নহয় সময়ত। কি খবৰ? গুড মৰ্ণিং, গুড মৰ্ণিং। আছো আৰু নমৰি জীয়াই। বাপৰে, বৰ ডাঙৰ কথা কৈ দিলে হা। অ ৰবা, চাইছো ৰবা। মন ক'ত ক'ত থৈছে বাৰু, কওকচোন আপুনি। একো নহয়, সুখে গেলে সাৰ হ'ব। আজিকালি লোন পেপাৰ দিয়েই থাকে হা, শুকান যাবাৰ ভিজা যাবা। আচ্ছা, কাকোতিতাই কৈছে তুমি বোলে এটা ইণ্টাৰভিউ দিছিলা, কি হ'ল আকা? দিয়াতটো দিছিলোঁ, কিন্তু ভাল হোৱা নাই বুলিয়ে ক'ব পাৰে। চি চি চি, তাৰমানে তোমাৰ চাকৰিটো নহ'ব। ইণ্টাৰভিউটো ভাল নহ'লে চাকৰি হ'ব নেকি? আচ্ছা, তোমাৰ চাকৰিটো প্ৰাইভেট আছিল নে গভৰ্ণমেণ্ট আছিলা? থাকোঁতেতো চৰকাৰী চাকৰিয়ে আছিল, সেইকাৰণেতো চিন্তা লাগিছে। মা দেউতাই বৰ আশা কৰিছিল জানেনে। অ'ৰা, চৰকাৰী চাকৰি হৈ কিহৰ ইণ্টাৰভিউৰ কথা আছে হা? কি ইণ্টাৰভিউ, কি কথা আছে? ইণ্টাৰভিউ ভাল হ'লেহে চাকৰি পাম। তুমি কি কথা কোৱা? চৰকাৰী চাকৰি লোৱাৰ কাৰণে ইণ্টাৰভিউ দিব লাগে নেকি হা? কত ইণ্টাৰভিউ নেদাকৈ চাকৰি পাইছে? অ'ৰা, কেৱলেই মাল ঢালি দিলি হ'ল। মাল ঢালি দিয়াৰ পিছত তোমাক দুনি চাকৰি দিব, তাত 30-40 তোমাৰ উত্তৰ বহীত লিখি দিব, কেৱল তুমি এপাৰ্টমেণ্ট লেটাৰখন ল'লি হ'ল। এইডাল যে জোকাই জোকাই আছে, মুখত গোটেই পানী পৰিছে। চৰি হা। আচ্ছা, তোমাক যে মই কথাখিনি ক'লো তোমাৰ খপৰিত সোমাইছি না? জোকাই নাথাকিব, খপৰিত যে সোমাই ৰাখিব খুজিছে কথাবোৰ কোনখন দেশৰ? অ'ৰা, তুমি মই থিয় দি থকা দেশখনৰ কথাই কৈছো। কত এনকি চাকৰি লৈ ভৰিৰ ওপৰত ভৰি তুলি বহি আছে। অঁ, সিহঁতৰ তদন্তও চলি আছে। অ'ৰা, কিবা হ'ব বুলি ভাবছা? একো নহয়, এনে তদন্ত হৈয়ে থাকে চবকে। নাই নাই, এইটো চাকৰিত যে এইবোৰ হ'ব সন্দেহ আছে। এই দত্ত যিজন ছাৰ আমাৰ, বিৰাট কাৰা, আমাৰ যে বৰা আংকল কেওট আংকলৰ চাকৰি খাইছিল তেওঁৱেই। আমাৰ কেওট আংকলক পিছত ট্ৰেঞ্চফাৰ দিয়াজনো তেওঁৱেই। একদম নিকা এপইণ্টমেণ্ট দিব। তথাপিও মই কিবা সন্দেহৰ গোন্ধ পাইছো হা? তথাপিও মোৰ যে চাকৰিটো নহয় তাত কোনো সন্দেহ নাই, সেইবাবে আশাই বাদ দিছোঁ, বেলেগ কাম বিচাৰি লৈছোঁ। বেলেগ কাম? কি কাম হা? গম পাব অহা সপ্তাহৰ পৰা। এতিয়া এজনক লগ কৰিবলৈ যাব লাগে। জানো, কোনো আশা কৰি লাভ নাই এইবোৰৰ পৰা। আহোঁ দিয়ক। হেৰি, ইমান ঘঁহিছে যে, বহুত দিনৰ পিছত ব্ৰাছ কৰিছে যেন পাওঁ। সেইকাৰণেতো তহঁতৰ দাঁতত 700 দামল, আমাৰ দৰে ডালিমকেইটা দাঁত বনাইছোন।
এই মুনুর কথাবিল মূর কিনা হজমে নয়। এই কাকতি যাই পয়সা খরচ করলে চলতো চাকরিটা পাব, কত এনকি চাকরি লেছো টাকা দিয়ে ফেলাই বলি হব রে। আরে কত গেছিলি তাই? আহা মর্নিং ওয়াক করবলে গেছিলি? বাহ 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 বাহ, মর্নিং ওয়াক করবলে ভাবছ নাই? মর্নিং ওয়াক করলে স্বাস্থ্য ভালো থাকে। কিন্তু একটা কথা মনত রাখবি, মর্নিং ওয়াক সদায় মর্নিংত করবি, ইভিনিংত করলে তার মজা নাই। জমনি তো কেনে পালি? জমনি জমনি জমনি, মোর জীবনটো এতিয়া এটা ভাল জমনি হয়েছে। এতিয়া এইবোৰ জমনিত মই কি আনন্দ পাম? এক তেরিকা, কিনো কথাবিলাক কই থাকো? পিকচার আবি বাকি হে মেরে দোস্ত, কি হল টেনশন? হব দিয়া, মিছাকৈ মোক আৰু ইমান উৎসাহ দিব নালাগে। তুমি আৰু মায়ে পতা সকলোবোৰ কথা মই শুনিছোঁ। তোমালোকৰ যে এই ইণ্টাৰভিউটোক লৈ মোৰ প্ৰতি থকা আশাকণ শেষ হ'ল, সেইটো কথা আৰু মই বুজি পাবলৈ বাকী নাই। চোৱা, এই মোন কাকতি অকৰা হ'ব পাৰে, কিন্তু ইমানো অকৰা নহয় যে তোমালোকৰ দুখখিনি মই বুজি নাপাম। কিনো চিন্তাবোৰ কৰিছো, বাদ দেখিব। দত্তই মাতি পঠিয়াইছিল নহয়, যোৱাটো কি কৰ? যাওঁ জানো, এনেই যোৱা হ'ব, তাৰ বাদে একো নাই। একো নাথাকিব কিয়? তাতো কিবা আশা অকণমান থাকিব পাৰে, ক'বতো নোৱাৰি, ভাল কিবা খবৰোতো হ'ব পাৰে। আৰু শুন, এই অফিচাৰবিলাকৰ অকণমান আচুৰত বেয়া খবৰ ভাল খবৰ হৈ যায়, কোনে জানে তোৰ কাৰণে ভাল খবৰ কিবা এটা ৰৈ আছে চাগে। মই আৰু জীৱনত কোনো ভাল খবৰ আশা কৰা নাই দেউতা, এই ভাল শব্দটো মোৰ অভিধানৰ পৰা কেতিয়াবাই নাইকিয়া হৈ গৈছে চাগে। তথাপিও তোক কওঁ, তই যোৱাটো ভাল হ'ব, লাভ লোকচান এইবিলাক পাছৰ কথা, যা। যাওঁ বাৰু, কিন্তু মই ভালকৈ জানো সেই একেবোৰ কথাকে ৰিপিট হ'ব। হ'ব, যাম, নগ'লে আকৌ তুমিয়ে নাকাম্মা নালায়াক ধাৰ্তিকা বোজ এইবোৰ কৈ গালি পাৰি থাকিবা নহয়। ৰাহ, তই নগ'লে তোৰ এনেকুৱা লাগিব যেন তই গ'লে কামটো হ'লহেঁতেন। একো নহয় দে, বুজিছ, চিন্তা নকৰিবি, মানুহ আশাবাদী জীৱ, কি কৰিবি আৰু। কথাটো তুমি অন্যভাৱে নলবা, আৰু মই কোৱা কথাটো ফাইনেলো নহয়। তুমি যদি নৌ বুলি কোৱা, মই কেতিয়াও আগ নাবাঢ়ো। উফ ৰাম, কলেহে জানিম। চোৱা পূজা, তোমাৰ গা বেয়া হৈ হস্পিটেলত থাকোঁতে মই তোমাৰ মাৰ অভাৱ বৰকৈ অনুভৱ কৰিছিলোঁ। ময়ো, কিন্তু নন্দিতা মেম থকাৰ বাবে সকলো পাহৰি গ'লোঁ। নন্দিতা মেম সদায়তো আমাৰ লগত থাকিব নোৱাৰে, তেওঁ তোমাৰ মেডাম, অন্যতো একো নহয়। গতিকে কি, মই ভাবোঁ ঘৰখনত এজনী মানুহ লাগে। কিয়, মালতী বাই আছেই দেখোন। মালতী বাইৰ দৰে নহয়, তোমাৰ কাষত মোৰ কাষত সদায় থকা, তোমাৰ মাৰ দৰে সদায় থকা। মাৰ দৰে সদায় থকা মানুহ এগৰাকী ক'ত পাবা? তাকে মই তোমালৈ মা এজনী আনিব খুজিছোঁ, তোমাক মৰম কৰা, সকলো সময়তে তোমাৰ কাষত থকা। তাৰমানে তুমি আকৌ বিয়া পাতিব খুজিছা? এৰা শুন, মই আকৌ বিয়া পাতিব খুজিছোঁ, মই ব্যৱসায়ৰ কামত বাহিৰত ঘূৰি ফুৰো যে, তেতিয়া তোমাৰ লগত সদায় ঘৰতে থাকিব পাৰিব। মা, মা মানে মাহিমা নহয় জানো? মাহিমাবোৰ হেনো বৰ বেয়া হয়, মোক বৰ কষ্ট দিব, তোমাক মোৰ পৰা আঁতৰাই লৈ যাব, তেতিয়া মই আৰু অকলশৰীয়া হৈ পৰিম। সকলো মানুহ একে নহয় পূজা।
নাই নাই পাপা, তুমি মাহিমা নানিবা। মাহিমা আনিলে মোক বৰ খং কৰিব, মোক মাৰিব, আৰু তুমিও মোক মৰম নকৰা হবা। প্লিজ পাপা, মাহিমা নানিবা, প্লিজ। মোৰ কথাটো শুনাচোন মা। নাই নাই, মই তোমাৰ কোনো কথাই নুশুনো। যদি তুমি বিয়া কৰোৱা তেনেহলে মোক নন্দিতা মেমৰ ওচৰত থৈ আহা। প্লিজ মোক থৈ আহা, এতিয়াই থৈ আহা, প্লিজ প্লিজ পাপা, প্লিজ থৈ আহা। বোলা আচ্ছা কোৱাচোন, তোমালোকৰ ভাড়াঘৰটো কেনে চলি আছে? ভাড়াঘৰ চলি আছে আৰু ঠিক ঠাক। কথা এটা সোধো, বেয়া পাব নেকি? কি কথা? মোৰটো এনেই গৰম হৈ আছে, আৰু গৰম কৰি নুতুলিবা। তুমি ইয়াৰ পৰা যাবা নে নাই? শুনক, আমাৰ গাঁৱত হ'ব লাগিছিলে, গোটেই ঘৰটো জ্বলালেহেঁতেনেই। দুইজনকে নাঙঠ কৰি চূণৰ টিকা লৈ গোটেই গাঁও ঘূৰালেহেঁতেন। আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স অ্যাক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো বিএস ফোর, ফিউয়েল স্মার্ট সিআরডি কা ফায়দা গ্যারান্টি কে সাথ, এয়ারটেল পোস্টপেড প্রমিস, আরু কালা হিট। মুন, হ্যাঁ হ্যাঁ বহা, মই তোমার কারণে রয়েছিলাম। বাকী আৰু তোমাৰ খবৰ কোৱা? আছোঁ আৰু। মা দেউতা? মা দেউতাৰ ভালে। তোমাৰ দেউতাৰ লগত মই ফোনত কথা পাতিছিলোঁ, তেখেতক দুই এবাৰ মই লগো পাইছোঁ, কিন্তু তাৰ পৰা অহাৰ পাছত তোমাকহে লগ পোৱা নাই। অ' ৰ'বা, চাহ? নাই নালাগে, মই ঘৰত খায়ে ওলাই আহিছোঁ। বুজিছা, মা দেউতাহঁতে তোমাৰ কথা প্ৰায়ে কয়, কাৰণ তুমি বোলে মোৰ অনুপস্থিতিত মাহঁতক যিটো ট্ৰিটমেণ্ট দিলা মাহঁতে কাহানিও পাহৰিব নোৱাৰে। তেখেতসকল আছে নেকি? নাই, মাহঁত গাঁৱৰ ঘৰত আছে, ইয়াত বেছিদিন তেওঁলোকে থাকিবই নিবিচাৰেহে। তোমাক লগ পালে মাহঁতে বহুত ভাল পালে হয়। কেতিয়াবা আহিলে তোমালোকৰ ঘৰলৈ লৈ যাম বুলি ভাবোঁ, কিন্তু টাইমৰ কাৰণে নিবই নোৱাৰোঁ। দেখিছাই নহয় মই কিমান কামত ব্যস্ত হৈ থাকোঁ, মই মোৰ ডিউটি কেতিয়াও মিছ নকৰোঁ। হয় ছাৰ, দেখিছোঁৱে নহয়। তুমি মোক ঘৰত ছাৰ বুলি ক'ব নালাগে, দাদা বুলি ক'লেই হ'ব, সদায় ছাৰ হৈ থাকি ভাল নালাগেহে। মাজে মাজে মানুহৰ সম্বন্ধবিলাকৰ মাজতো হেৰাই যাব বিচাৰোঁ। আচ্ছা কোৱাচোন, তোমালোকৰ ভাড়াঘৰটো কেনে চলি আছে? ভাড়াঘৰ চলি আছে আৰু ঠিক ঠাক। কথা এটা সোধো, বেয়া পাব নেকি? কি কথা? মানে হেৰি, মোৰ চাকৰিটো কিবা হ'বনে? এতিয়ালৈকে একো সিদ্ধান্ত হোৱা নাই, মই ছিলেকশ্যন কমিটি এখন বনাই দিছোঁ, তেওঁলোকে গোটেইখিনি সিদ্ধান্তই ল'ব, মই মাজত হেম্পাৰ নকৰোঁ। যদিহে তেওঁলোকে মোৰ পৰা কিবা কমেণ্ট বিচাৰে মই তোমাৰ ফেভাৰত এষাৰ ক'ব পাৰোঁ, কিন্তু মেইন কথাটো হ'ব ইণ্টাৰভিউটোৱে, যাতে ইণ্টাৰভিউটো ক্লিন হয় তাৰ কাৰণে মই ৰেকৰ্ডিঙৰ ব্যৱস্থা কৰি থৈছোঁ। তুমি বহা, নালাগে আহা, মোৰ লগতে ড্ৰয়িং ৰুমলৈকে আহা, মই একো মাতি দিওঁ। তুমি আজি প্ৰথমবাৰ আমাৰ ঘৰলৈ আহিছা, চাহ একাপ নোখোৱাকৈ যাব দিমনে? হা হা, এতিয়া মই ইয়াত চাহ খাবলৈহে আহিলোঁ আৰু, ডাঙৰ মানুহৰ ঘৰৰ চাহ খাই পোৱা নাই নহয়। মাতিছিলে, ভাবিছিলোঁ মোক ক'ব, মন তুমি চিন্তা নকৰিবা, তোমাৰ চাকৰিটো হ'ব, মই আছোঁ। নাই, মোক সেই আগৰ কামৰ কমপ্লিমেণ্ট দিলে, কমপ্লিমেণ্টে মোৰ পেট ভৰিব, যাওঁগৈ নেকি? বেয়া হ'ব। বা ঘৰ বনাইছে? অৰা কিহে, বেলটো বজালা আৰু সোমাই আহিলা যে, এইটো মন্দিৰৰ ঘণ্টা বুলি ভাবিছা নেকি? টংকৈ বজাবা সোমাই যাবা। হেৰি, বজাইছো যে, এনেই এইবোৰ বজোৱা মোৰ নিয়মেই নাথাকে, চিধা চিধি সোমাই দিওঁ, মানুহ ঘৰ হওক, থানা হওক, অফিচ হওক। আৰে মোৰ MLA ছাৰৰ লগত ভালটো। আৰা, এই MLAটো কি বস্তু হে, খাই নেপিন্ধে, চিনি নাপাওঁ যেতিয়া মোৰ আগত এইবিলাক কৈ লাভ নাই। হৰা, তুমি মোক এইবিলাক লেবেল নিদিবা, আৰু তোমাকতো মই ইয়াৰ পৰা সোনকালে যাবলৈ কৈছিলোঁ। হেৰি, ইয়াত মাখি মাৰি থাকিবলৈ মোৰ এনেও সময় নাই, সেইজনে পইচা দিয়া নাই, 5,000 টকা আটোৱাইছে, আৰে 30,000 টকা নিলে মই যাব নোৱাৰোঁ নহয়। সেইজনী মানে তোমাৰ নবয়েৰাৰ কথা কৈছা? আচ্ছা, তোমালোকৰ নবয়েৰাই বাৰু তোমালোকৰ ধাৰ খাই থৈছে নেকি? আৰে ধাৰ খোৱা মানে, তাইতো মোৰ দাদাকেই খাই পেলালে, আৰু কি খাবলৈ বাকী থাকিলে? শুনক, মই আজি এইবোৰ কথাৰ কাৰণে অহা নাই, তাইৰ পৰা বাৰু মই পইচা উলিয়াই ল'ম, মই আপোনাৰ লগত বেলেগ এটা কথাৰ কাৰণে আহিছোঁ। যি কাৰণেই নাহা কিয়, তোমাৰ নিচিনা মানুহৰ লগত কথা পাতিবলৈ মোৰ মন নাই, এনেও মই বহুত টেনচনত আছোঁ, গতিকে তুমি ইয়াৰ পৰা
আরে মই কিয় যাম? শুনক, আপোনাৰ ভাড়াঘৰত যে ইমান বেয়া কাম চলি আছে আপুনি গম পায় নে নাপায়? এই ৰাহলীলা আমাৰ সেই চৰিত্ৰহীনাজনী আৰু এইটো কি অনিৰুদ্ধ নে কোন সেইটোৰ লগত? হেৰি, ভাড়াঘৰত এইবোৰ কৰিবলৈ দি বেলেগ ব্যৱসায় কৰি আছে নেকি এক্সট্ৰা ইনকম? মোৰটো এনেই গৰম হৈ আছে, আৰু গৰম কৰি নতুলিবা। তুমি ইয়াৰ পৰা যাবা নে নাই? শুনক, আমাৰ গাঁৱত হ'ব লাগিছিলে, গোটেই ঘৰটো জ্বলালেহেঁতেনেই, দুইজনকে নাঙঠ কৰি চূণৰ টিকা লৈ গোটেই গাঁও ঘূৰালেহেঁতেন। আৰা কমলা, আৰা শুনিছেনে, পাকঘৰতে আছা নেকি? হ'ব, মই চাহ তাহ এনেও নাখাওঁ। বাৰু বাকী মই কি ক'লো বুজিলে নহয়? আৰা শুনিছা, পাকঘৰতে আছা নেকি? হে, এই যদি আছা, আমাৰ সেই পুৰণা ষ্ট'ভটোৰ কাষতে দা এখন আছে, সেইখন লৈ আহাচোন, দেৰি নকৰিবা দেই। দা? দাখন কেলে? আৰা নহ'লে এটা কাম কৰা, এই যে মই বলিয়া কুকুৰ পাগলা কুকুৰ যে মাৰোঁ, সেই লাঠিডাল লৈ আনাচোন, আজি এটা পাগলা কুকুৰ মাৰিব লগা আছে। তাৰমানে মোক মাৰিব? তোক মানে ঘটনা হৈছে কি, বলিয়া কুকুৰকতো মাৰিবই লাগিব, ইয়াতো একো নাই নহয়। তই আৰা নানা কিয় হে? আল্লাহ, তাৰ মুখৰ ভাষা, তাৰ লেংগুৱেজ, তাৰ কৈছো নহয়, ইয়াক যদি মই দ্বিতীয়বাৰ দেখোঁ নহয়, ইয়াক মই হত্যা কৰিম। আৰা কি হ'ল হে? অহো, সেইটো কথা কোৱা নাই, মই আপোনাক আগতেই কৈছোঁ, বিধৱা মানুহ এগৰাকীৰ লগত এনেকৈ ঘৈণীয়েক নথকা মানুহ এটা ঘূৰি ফুৰিলে দেখিবলৈ বেয়া হয়। হাৰা শুনছা, এই কতনো থাকা, এই অথনিৰ পৰা ইমান চিঞৰি আছোঁ। আপুনি চিঞৰিছে কদা? মই দেখোন শুনাই নাই। হে ভগৱান, ইমান চিঞৰাৰ পিছতো তুমি শুনা নাই? অ, তোমাৰ তাৰমানে, তুমি তাৰমানে কলা হৈ গলা নেকি কমলা? এহ, কিনো কয় বাৰু, কি কলা হোৱা কথা কয়, বাকী দেখোন চব কথা ঠিকেই শুনি আছো। অ, অকল মোৰ কথা তুমি নুশুনিলা নহয়, তোমাৰ কাৰণে আজি পাগলা কুকুৰ এটা আমাৰ ড্ৰয়িং ৰুমৰ পৰা পলাই যাব পাৰিলে। বলিয়া কুকুৰ? কৰ বলিয়া কুকুৰ? এ মাষ্টৰনীৰ সেই থাৰ্ড ক্লাছ ডেৰেক, তো বুজা নাই, সি মোক দম দিছে, তাকো আমাৰ ড্ৰয়িং ৰুমলৈ আহি। সি কৈছে কি জানা, মই হেনো এই মাষ্টৰনী আৰু অনিৰুদ্ধক লগ হ'বলৈ দি মই ব্যৱসায় কৰিছোঁ, এক্সট্ৰা কামানি কৰিছোঁ, তাক পালে মই টুকুৰা টুকুৰকৈ কাটিম, এইচা লাদ দিম নহয়। হেৰি ৰ'বচোন, সেইবোৰ কথাত বেয়া পালে নহ'ব নহয়, আজি সি কৈছে, কাইলৈ অইনে ক'ব, কাৰ কাৰ মুখ আপুনি বন্ধ কৰিব, কাক কাক আপুনি মৰিয়াই মাৰিব। হাৰা, তুমি কি ক'ব বিচাৰিছা, তাৰমানে মই কি ব্যৱসায় চলাইছো? অহো, সেইটো কথা কোৱা নাই, মই আপোনাক আগতেই কৈছো, বিধৱা মানুহ এগৰাকীৰ লগত এনেকৈ ঘৈণীয়েক নথকা মানুহ এটা ঘূৰি ফুৰিলে দেখিবলৈ বেয়া হয়, আৰু ভাড়াঘৰৰ মালিক হিচাপে আঙুলি আপোনালৈ টোৱাবই। হাৰা, চবেই বিধৱা শব্দটো ইমান জোৰ দি কিয় কয়? যদি তাইৰ গিৰিয়েক থাকিলেহেঁতেন, তেতিয়া এনেকৈয়ে ঘূৰি ফুৰিলেহেঁতেন, মানুহে ইমান চিঞৰ বাখৰ নকৰিলেহেঁতেন। নকৰিলেহেঁতেন, কাৰণ চিঞৰ বাখৰ কৰিবলৈ তেতিয়া তাইৰ অভিভাৱক মানে গিৰিয়েকটো থাকিলেহেঁতেন। আৰু এতিয়া গিৰিয়েক নাই বাবেই সকলোৱে নন্দিতা মাষ্টৰনীৰ অভিভাৱক হ'বলৈ গৈছে, বৰ ননচেন্স হে। চেন্সেই হওক বা ননচেন্সেই হওক, সেইবোৰ বাদ দিয়ক, কিবা এটা কৰক, আৰু এনেকৈ ঘূৰা ফুৰা কৰিলে লোকৰ কথা শুনিবই লাগিব, তাৰ পাছত বেয়া পাই লাভ নাই নহয়। ঠিকেই, কিবা এটা কৰিব লাগিব। আচ্ছা হেৰি, এই মুনে দত্তক লগ ধৰিব গ'লনে? অঁ গ'ল, যাবলৈ মনে নাছিলে বুঝিছে না, তাৰ মইহে জোৰ কৰি পঠিয়াইছোঁ, মই বোলো চাকৰিৰ ৰিজাল্ট এতিয়াও ওলোৱা নাই নহয়। ঠিকেই, চাকৰি কেছটোক মানে কি হৈছে বুঝিছা নাই, যিখন লিষ্ট ওলায় সেইখন লাষ্ট আৱাৰত, ৰাতিৰ ভিতৰত নাম সলনি হৈ যায়, তেনেকুৱা অভিজ্ঞতা মোৰ অজস্ৰ আছে। মেইন মালটো কি জানা নাই, মেইন মালটো হৈছে খন, সেই খনেই হৈছে মেইন মাল। দিয়া মোক খন একাপ দিয়া, এই কিবা বোলে নে চাহ একাপ দিয়া, মোৰটো গৰম হৈ গ'ল, মই অকণমান মুখখন ধুই আহোঁ। হেৰি, চাহ একাপ লৈ যাওক আকৌ। মই মুখ ধুই ধুই চাহ খাম নে চাহ খাই খাই মুখ ধুম? নহয় আকৌ গুচি গ'ল নহয়, এতিয়া যা পাছে পাছে চাহৰ কাপটো লৈ। হেৰি, সোনার উপর সেল মাসেজ পিয়া।
পর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক্স নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো বিএস ফোর ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।